এতি আমি মেট্রিক আৰু হাই সেকেন্ডারি পরীক্ষার আগতে আমি লড়া ছোৱালীক জনাব খোজা নাই, কারণ লড়া ছোৱালীয়ে গোটেই দিনে ৰাতিয়ে টেনশনত থাকে আৰু এইটো লড়া ছোৱালীৰ স্বাস্থ্যৰ কাৰণে ভাল নহয়। সেইকাৰণে হায়াৰ ছেকেণ্ডেৰী ৰিজাল্টো কোনোবা এটা দিনত ৰাতিপুৱাই আমি খবৰ দিম আৰু মোবাইলতে ৰিজাল্ট থাকিব, গতিকে স্কুলত আহিবও নালাগে, মোবাইল এপতে ৰিজাল্ট চাব পাৰিব। শিক্ষা ব্যৱস্থাৰ সংশোধনী বা যিটো আমি এটা সংস্কাৰৰ কামত লাগি আছোঁ, সেই সংস্কাৰৰে ই এক উদ্দেশ্য। আৰু মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী ৰিজাল্ট লৈ ইমান হাইপ হোৱাটো ভাল নহয়, কাৰণ যিসকলে কিবা কাৰণত বেয়া ফলাফল কৰে তেওঁলোকে সমাজত কেইটামান দিন থাকিব নোৱাৰা হৈ যায়। সেইকাৰণে ৰিজাল্টলৈ যাতে বহুত হাইপ নহয় আৰু ই এটা চিৰচৰিত পৰম্পৰা হয় যাতে পৰীক্ষা দিছোঁ ৰিজাল্ট দিছে ইমানেই, নহ'লে ই ষ্টেণ্ড কৰিছে, ই ফাৰ্ষ্ট ডিভিজন পাইছে, যিমানটো আমি হুলস্থুল কৰোঁ থাৰ্ড ডিভিজন পোৱা ল'ৰাকেইটাই নিজকে একেবাৰে সমাজত বাস কৰাৰ অনুপযোগী বুলি ভাবিব আৰম্ভ কৰে। সেইকাৰণে এইবিলাক আমাৰ পৰীক্ষা সংস্কাৰ বা শিক্ষা সংস্কাৰৰে এটা সিদ্ধান্ত আছিল আৰু আজি সেইকাৰণে আমি বহুত আগতীয়াকৈ খবৰ নিদিয়াকৈ আমি মেট্ৰিকৰ ৰিজাল্ট দিছোঁ।